নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ পাকঘৰলৈ আপোনালোকক স্বাগতম। Itu kain itu nakai. Itu atai দিব মানে Itu atai pelak. পুৰা তেজ আছে সব Epo mana sih? Apa epo? Iya nimok দিব লাগিব ধুতে মানে এনেকে নিমকখন নিদিলে এই মাছটো যে পিছল পিছল হৈ আছে এটা পিছল নহয় এই মানে এটো ধুতে এনেকে হেৰি দি পেলাই নিমখ দি পেলাই ধুব আৰু লাগে এটো সাফাও হ'ব মাছটো পানী আনি দিছো ৰব এটো মানে নিমখ দি ধুবই লাগিব আৰু ধুবই লাগে কিমান লেতেৰা পানী ওলাইছে কি না আজি মাছটো কিহে হতি বনাব এয়া নৰসিংহ খতি বনাম নৰসিংহ আৰু কি লৈছে নৰসিংহ দিছো এয়া জালুক তাত দিম আৰু এয়া আদা এয়া নহৰু তাৰপা এইকেইটা তেজপাত আৰু এইকেইটা শুকান জলকীয়া নৰসিংহ পাতখিনি এটা পিছি ল'ব লাগিব পিছিব লাগিব এয়া হালধি দিছো দে মাছখন ফাৰ্ষ্টতে ফ্ৰাই কৰি ল'ব লাগিব মানে এতিয়া অকমান মাছতহে দিছো নিমখ আকৌ পিছত দিব লাগিব এফালে এয়া মাছখিনি ফ্ৰাই হৈ আছে ফ্ৰাই হোৱালৈকে এতিয়া এই বস্তুখিনি নৰসিংহ জালুককেইটা তাৰপিছত আদা নহৰুকেইটা আৰু জলকীয়াকেইটা পিচি ল'ব লাগিব এয়া নৰসিংহ পাত দে হ'ব পিছা এতিয়া এখিনি চেকিব লাগিব ন চেকিব লাগিব পানী অলপ সৰহকৈ দি ল'ব লাগিব এতিয়া নহৰু আদাকণ আৰু জলকীয়াকেইটা মানে পিচি ল'ব আৰু এইকণ হ'ল অকণমান আৰু জাষ্ট মাছখিনি হৈ গ'ল এয়া হ'ব এটা মাছৰ 10 পিচ হ'ব এতিয়া আদা আৰু নহৰু পেষ্টখিনি দিয়া হৈছে এতিয়া জিৰা এয়া হালধি জলকীয়াটা এটা ছিঙিছোঁ অকণ নিমখ এইকণ জালুককণ দে এতিয়াই দি দিব ন এতিয়া তেলতে দি দিওঁ ভাজ খাই যাব আৰু এয়া টেঙামৰা পিচি ৰখা এয়া জোলখিনি হৈ গ'ল এতিয়া মাছ কেইপিচ দিয়াৰ পাছত উতল আহিলে হৈ যাব উতল আহিলে মাছ দিব নে এতিয়াই দিব দি দিওঁ মোলে
আপোনালোকেও বনাই খাই কেনেকুৱা হৈছে জনাবচোন আৰু ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিব থেংক ইউ